নমস্কাৰ, মই নাজিম তালুকদাৰ। আন দিনৰ দৰে আজিও আপোনালোকক এটা ভিডিঅ' দেখুৱাম বুলি আপোনালোকৰ ওচৰলৈ আহিছোঁ। আজি কুৰুৱা সাতখলিৰ বিটুৱালীৰ কাৰণে এই পোৱালিকেইটা আহিছে। এই পোৱালিকেইটা বেংগালোৰৰ পৰা আহিছে। আজি তেওঁৰ ঘৰ মোৰ ঘৰৰ পৰা বহুত দূৰ কাৰণে তেওঁ ইয়াতে মোৰ ইয়াতে ব্ৰুডাৰত বুডিং কৰিবলৈ দিছে। ইহঁত এদিনীয়া পোৱালি বুলি ক'লে ভুল নহয়। সিহঁতৰ বয়স এতিয়া বৰ্তমান 5 দিন। দেখিছা ইহঁত কিমান চঞ্চল। ইহঁতৰ মৃত্যুৰ হাৰ খুবেই কম। যদি কাৰোবাক ব্ৰইলাৰ হাঁহ বা হোৱাইট পেকিং বুলি কয় ইহঁতক, যদি হোৱাইট পেকিং লাগে বা ব্ৰইলাৰ হাঁহ লাগে তেতিয়া মোৰ লগত যোগাযোগ কৰিলে হ'ল।